नमस्कार आपलोक चाय आछे दैनिक टाइम और स्टुडियोत मई विमान सरुपथारत अखम गणपरिषद दल प्रतिष्ठा दिवस उद्यापन धानखिरी महकुमार सरुपथारत जो 14 अक्टोबर अखम गणपरिषद दल 36 संख्यक प्रतिष्ठा दिवस दि विभिन्न कार्यसूची पालन करा हय। कार्यसूची अनुजाई पुवा सरुपथार विधानसभा परिषदर अखम गणपरिषद दल सभापति अनिल राभाय दलियों पताका उत्तोलन करी कार्यसूची शुभारम्भ कर पाछत अखम सरकार प्राक्तन मंत्री विनोद गोवालाय शहीद तर्पण करे। दुपरिया अनिल राभार सभापतित्वत अनुष्ठित मुकलि सभात विनोद गोवाला मनोरंजन शैकिया ज्योति बरा प्रसन्न बरा रंजन गगै प्रदीप चुतिया आदि भाले संख्यक दलियों नेता उपस्थित थाके। प्रतिष्ठा दिवस संगति राखी सरुपथार नगर माजमजियादी अखम गणपरिषदर एक विशाल साइकेल रैली उलिवा हय। এই চাইকেল ৰেলীত নাওজান চুঙাজান গেলাবিল উৰিয়ামঘাট টেঙানী আদি মহকুমাটোৰ বিভিন্ন প্ৰান্তৰ শতাধিক দলীয় কৰ্মী অংশগ্ৰহণ কৰে। সভাত ভাষণ প্ৰসংগত প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাই কংগ্ৰেছ দলৰ খুৰধাৰ সমালোচনা কৰি কয় যে কংগ্ৰেছ দলে বিগত 15 বছৰ শাসনকালত অসম নাগালেণ্ড সীমান্তৰ খিলঞ্জীয়া জনসাধাৰণৰ কোনো সমস্যাৰে স্থায়ী সমাধান কৰিব নোৱাৰিলে। আগন্তুক নিৰ্বাচনত 94 নং বিধানসভা সমষ্টিটোত অসম গণপৰিষদ দলৰ প্ৰাৰ্থীয়ে সমষ্টিত বিপুল ভোটত জয়লাভ কৰিব বুলিও তেওঁ মত প্ৰকাশ কৰে। গণপৰিষদ দলৰ 36তম প্ৰতিষ্ঠা দিৱস অসম গণপৰিষদ দলটো 1985 চনৰ 14 অক্টোবৰ তাৰিখে এই গোলাঘাট জিলাতে ছবছৰীয়া অসম আন্দোলনৰ পৰিণতিত অসমৰ জনসাধাৰণে ধুবুৰীৰ পৰা শদিয়ালৈ বৰাক ব্ৰহ্মপুত্ৰৰ বিভিন্ন ভাষা জাতি বৰ্ণ নিৰ্বিশেষে ভাষা কৃষ্টি সংস্কৃতি নিৰ্বিশেষে ঐক্যবদ্ধভাৱে অসম গণপৰিষদ দলক জন্ম দিছিল। যোৱা বিগত সময়ছোৱাত দীর্ঘকাল কংগ্রেসের নেতৃত্বত অসমত শোষণের নামত যে শাসনের নামত যে শোষণ লুণ্ঠন চলিছিল তার প্রতিবাদত অসমৰ জনসাধারণে সকলো ধর্ম জাতি বর্ণ নির্বিশেষে এই অসম গণপরিষদ দলক জন্ম দিছিল 1985 চনের 14 অক্টোবর তারিখে। আর আজি 36টা বছর সম্পূর্ণ করলে বিগত সময়ছোৱাত অসম গণপরিষদ দলে দুবারক সরকার গঠন করেছিল, কিন্তু পরবর্তী সময়ত যদিও অসম গণপরিষদ দলে সরকার গঠন করবা নাই, এইবার অসম গণপরিষদ দলে ভারতীয় জনতা পার্টির লগত মিত্রতার জড়িয়ে সরকার অংশগ্রহণ করেছে আর অনাগত সময়ছোৱাত অসম গণপরিষদ দলে ধনশ্রীর বিপুল শর্মার রিপোর্ট দৈনিক টাইম।